ফ্ৰেন্স, আপোনালোকে সকলোৱে নিশ্চয় অৱগত যে আচাৰ্য চাণক্য এজন মহান জ্ঞানীৰ লগতে এজন ভাল নীতিকাৰ তথা কুশল ৰাজনীতিবিদ আছিল। তেওঁ উল্লেখ কৰা পথসমূহ যিসকল ব্যক্তিয়ে অনুসৰণ কৰিছে তেওঁলোকে জীৱনত সফলতা লাভ কৰিব পাৰিছে। আজি মই আপোনালোকক আচাৰ্য চাণক্যই উল্লেখ কৰা চাৰিটা কথাৰ বিষয়ে অৱগত কৰিবলৈ গৈ আছোঁ, যিকেইটা কথা আন কাৰোবাক কেতিয়াও ভুলতো ক'ব নালাগে, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আচাৰ্য চাণক্য তেওঁৰ শ্লোকত কৈছে যে অৰ্থনাচং মনস্থাপং গৃহিণী চৰিত্ৰানি স নিজবাক্যং স্বপমানং মতিমান্য প্ৰকাশৰেত। এই শ্লোকত আচাৰ্য চাণক্যই উল্লেখ কৰিছে চাৰিটা কথাৰ বিষয়ে যিকেইটা কেতিয়াও আন কাৰোবাৰ আগত ভুলতো ক'ব নালাগে, গতিকে বলকচোন সেই চাৰিটা কথাৰ বিষয়ে আলোচনা কৰোঁ। এক নম্বৰ কথাটো হৈছে ধনহানি। আচাৰ্য চাণক্যই কৈছে যে যদি কেতিয়াবা ধনহানি হয়, অৰ্থাৎ কেতিয়াবা যদি ব্যৱসায়ত ক্ষতিসাধন হয় বা কিবা কাৰণত লোকচান ভৰিব লগা হয়, তেন্তে কেতিয়াও সেই বিষয়ে আন কাৰোবাৰ আগত অৱগত কৰিব নালাগে, কাৰণ ইয়াৰ দ্বাৰা মানুহৰ প্ৰতিষ্ঠা নষ্ট হয় আৰু মানুহে সন্মান কৰিবলৈ বাদ দিব। আৰু ব্যৱসায়ত লোকচানৰ কথা শুনিলে মানুহে সহায় আগবঢ়োৱাৰ পৰিৱৰ্তে ঠাট্টা কৰিবলৈ আৰম্ভ কৰিব, গতিকে কেতিয়াও ধনহানিৰ কথা বেলেগৰ আগত অৱগত কৰিব নালাগে। দুই নম্বৰ কথাটো হৈছে মনৰ দুখ। আচাৰ্য চাণক্যই কৈছে যে মনৰ দুখৰ কথাবোৰ আন কাৰোবাৰ আগত কেতিয়াও ক'ব নালাগে। এটা কথা হয়, নিজৰ মনৰ দুখৰ কথাবোৰ আন কাৰোবাক ক'লে দুখবোৰ কিছু হ'লেও পাতলে, কিন্তু সঁচা হিতাধিকাৰী ব্যক্তি পোৱাটো বহুত কঠিন। যিজন ব্যক্তিক আপোনাৰ দুখৰ কথা ক'ব সেইজন ব্যক্তিয়ে হয়তো আপোনাৰ দুৰ্বলতাৰ সুযোগ ল'ব পাৰে, গতিকে কাকো নিজৰ মনৰ দুখৰ কথা ক'ব নালাগে। যদি অধীৰ হৈ পৰে তেন্তে এটা বন্ধ কোঠাত কোনেও নুশুনাকে আইনাৰ সন্মুখত বহি দুখৰ কথাবোৰ উল্লেখ কৰিলে মনৰ দুখ অলপ হ'লেও পাতলিব, নাইবা কোনোবা মন্দিৰ বা গীৰ্জাত গৈও নেদেখাজনৰ ওচৰত নিজৰ মনৰ দুখৰ কথা কৈ নিজৰ দুখ কিছু হ'লেও পাতলাব পাৰিব। তৃতীয় নম্বৰটো হৈছে ঘৰৰ কথা। আচাৰ্য চাণক্যই তেওঁৰ শ্লোকত কৈছে যে নিজৰ ঘৰৰ কথা কেতিয়াও অন্য ব্যক্তিৰ আগত প্ৰকাশ কৰিব নালাগে, বিশেষকৈ নিজৰ পত্নী বা পতিৰ চৰিত্ৰৰ কথা আন কাৰোবাৰ আগত ভুলতো ব্যক্ত কৰিব নালাগে। এনে কৰিলে ঘৰৰ প্ৰতিষ্ঠা ভংগ হোৱাৰ লগতে কেতিয়াবা বহুত ডাঙৰ সমস্যাৰ সন্মুখীনো হ'ব লগা হ'ব পাৰে, কাৰণ ঘৰৰ বা পত্নী নাইবা পতিৰ দুৰ্বলতাৰ কথা কোনো দুষ্টবৰ্গই অৱগত হ'ব পাৰিলে সুযোগ লোৱাৰো সম্ভাৱনা থাকে। চতুৰ্থ নম্বৰটো হৈছে অপমান। আচাৰ্য চাণক্যই তেওঁৰ শ্লোকত অৱগত কৰিছে যে জীৱনত কেতিয়াবা পোৱা অপমান কেতিয়াও আনৰ লগত চৰ্চা কৰিব নালাগে, এনে কৰিলে সেইজন ব্যক্তিৰ দৃষ্টিত সৰু হৈ পৰিব আৰু হয়তো আগলৈ তেওঁ অপমান কৰিবলৈও কুণ্ঠাবোধ নকৰিব। ফ্ৰেন্স, এই চাৰিটাই আছিল আচাৰ্য চাণক্যই তেওঁৰ শ্লোকত অৱগত কৰা কথা, যিকেইটাৰ বিষয়ে ভুলতো আনৰ আগত প্ৰকাশ কৰিব নালাগে। আপুনি ইয়াৰ বিষয়ে কি ভাবে কমেণ্ট কৰি জনাবচোন, আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব আৰু যিমান পাৰে ফেচবুক হোৱাটছআপ গ্ৰুপবোৰত শ্বেয়াৰ কৰিব।